Hi everyone, Plavius Little World le apnalokok swagatam janaisu aru olop road poaisu itia samoy hoise 11:20 aru ekhini samot olop road poai itia dinor bhator babe ayojon koribo lagile so olop komola khai lo tar bisot sau paru ki ki koru olop komola khai lo rodo poai lo ifale vitamino loi thaku karon thanda dinot vitamino khub proyojon hoy so video tu itia paramoi arambho kori dilu apnaloke sai jak moi aji din tu ki ki koru logote kiba special banabo goiso taku moi apnalokot share koribor karone aji video tu arambho kori dilu gotike sai thakibo video tu ar logot please hekhole sai thakibo amar mataji e khor musi ase ar moi recording kori asilu mai gomi bua nai ar moi kapur dhui rodot di ga pa dhui alop rodot bohi komola khaisu ar oya phul dekhise gulap phul tu iman dhuniya morom laga hoise color tu তার পিছত ইফালে আমাৰ বিহুৰ জোৱাজুগাৰ আৰম্ভ হৈ গৈছে যেতিয়া আমি অসমীয়া ঘৰত বিহুৰ আয়োজন সকলোৰে চলিছে সো আমাৰ অলপ অলপকে আয়োজন কৰি আছো তিলখিনি ধুই পেলাই মায়ে ৰদত দি দিলে আজি মাছ ৰাখিছিলোঁ আৰু হেখিনি ধুই নিমখ হালধি সানি থৈ দিছো ইটা তাৰ কিবাতে ৰেচিপি বনাবলৈ গৈ আছো লগতে মায়ে মাটি মাহৰ দাইল তিয়াই থৈ দিছে ইয়াৰ কিবাতে ৰেচিপি বনাম আৰু লগতে মাটি মাহৰ দাইলৰ বাকলিৰে কিবা এটা ৰেচিপি বনাম তাকো মই আপোনালোকৰ লগত শেয়াৰ কৰিম আমাৰ ঘৰত বেছি মাটি মাহৰ দাইল নচলে কাৰণ মাটি মাহৰ দাইলটো খাবলৈ খুবেই প্ৰিয় লগতে খুব ভালো লাগে কিন্তু খোৱাৰ পিছত সকলোৰে সৰ্দি লাগে সেইকাৰণে অলপ কমকে খোৱা হয় বছৰৰ প্ৰথমকে উলোৱা মাটি মাহৰ দাইল কাৰণে অলপ আজি বনাই খাই চাওঁ বাৰু কেনেকুৱা হয় কাৰণ বিহুটো খাবই লাগিব মাক মই কোৱা হোৱা নাছিলে যে মই মাটিমাহৰ দাইলৰ বাকলিৰে কিবা এটা ৰেচিপি বনাম চ গুটিখিনি বাকলি মই পেলাই দিলে কিন্তু অলপ ৰৈ গলাবলৈ সেইখিনিকে মই বাছি বাছি এনেকৈ প্লেট এখনত উলিয়াই ল'লোঁ মাটিমাহৰ দাইলখিনি বনাবৰ বাবে মই প্ৰথমতে দাইলখিনি কুকাৰত বইল কৰি ল'ম সেইবাবে অলপ আদা থেতালি ল'লোঁ তাত আৰু আধা চামুচমান নিমখ দি দিলোঁ তেতিয়া দাইলখিনি সোনকালে গলি যায় কিছুমান দাইল সোনকালে গলে কিছুমান নগলে চ গম নাপাওঁ সেইকাৰণে নিমখখিনি দি ল'লোঁ আৰু এনেকুৱা মই কফি মাগেৰে এমগ আৰু অলপ তাতকৈ বেছি পানী দি দিলোঁ এতিয়া এইখিনি দুটা চিটি মাৰিবলৈ দি দিম কুকাৰত এয়া মই লৈছোঁ এটা বন্ধাকবি এটা অমিতা আৰু এটা বেঙেনা কিন্তু ইয়াৰে আধা আধাহে মই কাটিম কাৰণ আমি মা আৰু মই আছোঁ আৰু আপোনালোকে চাগে এটা আইডিয়া বনাই লৈছে যে মই কি বনাব ওলাইছোঁ হয় মই এইখিনিৰে এখন খাৰ বনাম আৰু ইয়াতে দিম মই মাছৰ মূৰ আৰু গুহিখিনি দি পেলাই মই খাৰখন বনাম গতিকে ব্লকচোন প্ৰথমতে এইখিনি কাটি লওঁ আৰু এইফালে ল'ৰাৰ বাবে শিঙি মাছ ভাজি আছোঁ শিঙি মাছ বেছিকৈ খোৱা হয় কাৰণ সৰু ল'ৰা ছোৱালীক শিঙি মাছ খুৱাব লাগে বহুত তাত নিউট্ৰিয়েণ্টছ থাকে আৰু সেইবাবে মই তাক শিঙি মাছে বেছিকৈ দিওঁ বাকী মাছবোৰো দিওঁ কিন্তু শিঙি মাছটো বেছিকৈ খোৱা হয় আপোনালোকেও খুৱাই চাব ল'ৰা ছোৱালীক খুৱাই চাগে সকলোৱে জানে সৰু ল'ৰা ছোৱালীক শিঙি মাছ খুৱাবই লাগে ইফালে মাটিমাহৰ দাইলখিনি বইল হৈ গ'ল দুটা চিটি মাৰিছিলোঁ আৰু এই দাইলখিনি এতিয়া দেখাত এনেকুৱা হৈ আছে এতিয়া মই মাটিমাহৰ দাইলখিনি বনাম আৰু ইয়াৰ বাবে মই তিনিটা তেজপাত লৈছোঁ এটা শুকান জলকীয়া আৰু নহৰু লৈছোঁ নহৰুখিনি মই থেতালি নিদিওঁ গোটাই দি দিম আৰু ইয়াৰ তেল গৰম হৈছে গৰম হোৱাৰ লগে লগে পাঁচফোৰণখিনি দি দিলোঁ পাঁচফোৰণত গোটেইখিনি বস্তু থাকেই চ' এক্সট্ৰাকৈ জিৰা নিদিলোঁ আৰু ইয়াৰ তেজপাতখিনি দি দিলোঁ আৰু নহৰুখিনি এতিয়া অলপমান এইখিনি ফ্ৰাই কৰি ল'ম এতিয়া এইখিনি অলপ ফ্ৰাই হৈ গ'ল অলপ কালাৰটো গ'ল্ডেনতকৈ অলপ ডাৰ্ক হ'ল বাৰু এতিয়া কুকাৰৰ পৰা ডাইৰেক্ট মই মাটিমাহখিনি ইয়াত দি দিলোঁ আৰু এতিয়া ইয়াত নিমখ আৰু হালধি দি দিম যিহেতু আগতে মই আধা চামুচ নিমখ দিছিলোঁ সেইবাবে মই আৰু আধা চামুচহে নিমখ দিলোঁ আৰু এতিয়া অলপ হালধি দিম আৰু দি পেলাই মাটিমাহৰ দাইলখিনি অলপ উতলিবলৈ দিম আৰু অলপ পিঁয়াজ কাটি ল'লোঁ এতিয়াহে মই পিঁয়াজখিনি দিম মাটিমাহৰ দাইলত আৰু এনেকৈ দিলেও খাই ভাল লাগে মই প্ৰায়ে তেনেকুৱাই কৰোঁ বেলেগ কেৰাহী এটাত তেল অলপ দি পিঁয়াজখিনি ভাজি ল'ম অলপ কাঢ়াকৈ তাৰপিছত সেইখিনি পিঁয়াজ মই দাইলখিনিৰ ওপৰত দি দিম এফালে দাইলখন উতলি আছে আৰু আনফালে মই পিঁয়াজখিনি দি দিলোঁ আৰু এতিয়া অলপ জিৰা গুড়ি দিম আৰু অলপ চাট মছলাও দিম আৰু দি এতিয়া গোটেইখিনি অলপ কাঢ়াকৈ ভাজি ল'ম লৈ পেলাই সেইখিনি মই দাইলৰ ওপৰত দি দিম
এতিয়া মই এখিনি কাঢ়াকে ভাজি লৈ পিয়াজখিনি অলপ প্লেটত উলিয়াই ললো লৈ পেলাই তাত দি দিলো দাইলত আৰু আপোনালোকে পিয়াজখিনিহে দিব তেলখিনি বেছি নিদিব অলপ দিব পাৰে আৰু মই অলপমান দি দিলো তাত দাইলৰ ওপৰত তেল দি পেলাই এনেকে দাইলখন অলপ আকৌ উতলিব দিলো আৰু 5 মিনিট পিছত মই দাইলখন নমাই থৈ দিম আৰু মোৰ মাটিমাহৰ দাইল ৰেডি হৈ গ'ল বনাম খাৰ আৰু খাৰৰ বাবে সবজিখিনি কাটি ললো আৰু আদা নহৰু আৰু পিয়াজ ললো মাছৰ মূৰ দুটা আছে এখিনি দি দিম আৰু এটা কেৰাহি গৰম হৈছে তাত মই পিয়াজখিনি দি দিলো আৰু লগতে অলপ আদা নহৰু থেতালি পেলাই তাত দি দিম আৰু দি অলপ সময় এখিনি ভাজি লম আদা নহৰু আৰু পিয়াজখিনি ভাজি ললো এতিয়া মই সবজিখিনি ইয়াত দি দিম সবজিখিনি দি দিলো এতিয়া গখিনি বাৰ ভালদৰে লাৰি দিলো আৰু ইয়াৰ পিছত মই এনেকুৱা চামুচ এখনৰে এচামুচতকে অলপ কম নিমখ দিলো আৰু অলপ দিলো হালধি গুৰি দিব পাৰে নিদিব পাৰে মই দি দিলো এবিধ কি বস্তু আপোনালোকে ধৰিব পাৰিছেনে নাই গম নাপাও কিন্তু এবিধে হৈছে খাৰ মায়ে ঘৰত বনায় আৰু এনেকুৱা বটল এটাৰ হাফৰেৰে মই অলপ খাৰ ওপৰত ছটিয়াই দিলোঁ কাৰণ সেইখিনি দিলেহে খাৰখন কমপ্লিট হয় ইয়াতকৈ বেছিও দিব পাৰে এতিয়া কালাৰটো বেছি কাঢ়া হয় মই অলপ কমকৈ দিলোঁ আৰু দি এবাৰ এইখিনি অলপ ভালদৰে লাৰি তাত মই অলপ জিৰা গুড়ি দি দিলোঁ আৰু দি পেলাই ঢাকনিখন এনেকৈ দি অলপ সময়ৰ বাবে সিজিব দিলোঁ সবজিখিনি অমিতা আৰু কবি আৰু বেঙেনাখিনি সিজিছে প্ৰায় কিন্তু আৰু অলপ বেছি ভালদৰে সিজিবৰ বাবে মই অলপ পানী দি দিলোঁ আৰু গেছটো কমাই এনেকৈ অলপ সময় সিজিবলৈ দি থৈ দিছিলোঁ আৰু ইয়াত দেখিছে সিজিছে প্ৰায় মাছৰ মূৰখিনিও ইয়াতে এড কৰি দিলোঁ আৰু এইখিনি এতিয়া মাছৰ মূৰখিনি মই ভাঙি দিম কাৰণ তেতিয়া খাৰখিনি খাই বেছি ভাল লাগে আৰু আপোনালোকে এনেকৈ ভাঙি দিয়ে চাগে কম জুইত অলপ সময় থৈ পেলাই মাছৰ মূৰখিনি ভাঙি দি অলপ সময় সিজিব দিয়াৰ পিছত মই এইখিনি নমাই থ'ম এয়া দেখিছে মোৰ খাৰখিনিৰ পানী প্ৰায় এৰিছে আৰু এতিয়া মোৰ খাৰ ৰেডিয়ে হৈ গ'ল বুলি আপোনালোকক ক'ব পাৰোঁ মাটিমাহৰ দাইলৰ পৰা বাকলিখিনি যে মই ছাইড কৰি থৈ দিছিলোঁ সেইখিনিৰে মই এটা ৰেচিপি বনাবলৈ গৈ আছোঁ আৰু সেই ৰেচিপিটো হৈছে চাটনি হয় একদম সহজ ৰেচিপি আপোনালোকেও বনাই খাব পাৰে হয়তো বনাই খাইছেও আৰু এইখিনিৰ বাবে মই পিয়াজ লৈছোঁ আদা নহৰু জলকীয়া মান ধনিয়া আৰু পালেং শাক এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰ দি পেলাই মই চাটনিখিনি তৈয়াৰ কৰিম আৰু মোৰ চাটনি ৰেডি এই চাটনিখিনি আপোনালোকে নিমখ ভাতৰ লগতো খাব পাৰে দাইল থাকিলে দাইলৰ লগতো খাব পাৰে চ' খুব ভাল লাগে খাই বনাই চাবচোন এবাৰ আৰু মোক কমেণ্ট বক্সত জনাব আপোনালোকে কেনেকুৱা পালে চাই আৰু মোৰ মাটিমাহৰ দাইল এইফালে ৰেডি হৈছে আমাৰ লাঞ্চ হৈ গ'ল আমাৰ মৃগুও লাঞ্চ কৰিলে আৰু লাঞ্চ কৰিহি এইখিনি সময়ত অলপ বাহিৰত ওলাই আহে কাৰণ ইয়াতে কেইটামান ল'ৰাই ক্ৰিকেট খেলি থাকে চ' সিহঁতক খেলি থকা দেখি সি খুব ভাল পায় আৰু সেইবাবে মই অলপ ওলাই লৈ আহোঁ কেতিয়াবা মই নহ'লে আইতাকে ওলাই লৈ আহে আৰু ইয়াত আগৰ দাঁতকেইটা খুব ডাঙৰ হৈ গৈছে দেখিছেনে আৰু সি যে পৰিছিলে অলপ ভাল পাইছে চকুটো আৰু দুদিনমান পিছত সি ভাল পাব আৰু এটা ইণ্টাৰেষ্টিং কথা যে আজিকালি আমাৰ মৃগুৱে এটাতকৈ দুটা শব্দ ক'ব পৰা হৈছে আৰু দুটা শব্দ লগ লগাই সি কিবাকিবি কয় আৰু কেতিয়াবা তিনিটাতকৈ তিনিটা শব্দ মিলাইও সি কথা ক'ব পাৰে অলপমান হ'লে অলপ ভাল লাগে মনটো কিন্তু তাৰ ৱেইট গেইনৰ সেইটোহে মোৰ চবতকৈ দুখৰ কথা কাৰণ সি একেবাৰে কমকৈ খায় বস্তু যিমান কি চেষ্টা নকৰিলে সি খোৱাত একেবাৰে বেয়া জানো ডাঙৰত কি হয় যাম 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 আৰু সি মানে এই ল'ৰাকেইটাৰ ওচৰলৈ যাবলৈ ইচ্ছা কৰি আছে কিন্তু নিব ভয় লাগে কাৰণ সিহঁতে ক্ৰিকেট খেলি আছে কেনেবাকৈ বলটো আহি গ'লে আৰু হৈছে চ' ইয়াৰ পৰা তাক দেখাই দিওঁ অলপ আৰু আজিৰ ভিডিঅ'টো মই এইখিনিতে সামৰিলোঁ আপোনালোকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ এটা লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব আৰু আজিলৈ ধন্যবাদ